हाय एवरीवन, जेके टेक्निकल असम चेनेल अन्य भिडिओले आपनलोक सकलके स्वागतम जानाइछो। बंधु सकल, व्हाट्सएप बेसिकली मोबाइल 99% लोके व्यवहार करे। जदि आपुनि व्हाट्सएप व्यवहार करे तेनेहले आजि मय ए भिडिओत व्हाट्सएपर तीनटा अति गुरुत्वपूर्ण हिडेन सिक्रेट ट्रिकर विषये जानाम। जदि आपुनि व्हाट्सएप व्यवहार करे तेनेहले ए तीनटा हिडेन सिक्रेट ट्रिक आपुनि जानातु अति प्रयोजन। अकल आपुनिय नहय, ए भिडिओ चाय आपुनि जदि ए हिडेन सिक्रेट ट्रिक शिकि लय तेनेहले आपुनि अन्य जनक हेल्प करिब पारिब। लगते आपनार फेमिली, आपनार बन्धु बान्धवी, आपनार व्हाट्सएप एप्लिकेशन जिखिनि ग्रुप आछे, आपनार जदि ग्रुप आछे तेनेहले ग्रुपत थका जिखिनि फ्रेंड लिस्ट आछे आपुनि सकलोके शेयर करि दिब, जाते तेओलोको भालरे शिकि लब पारे व्हाट्सएपर बिषये। बन्धु सकल, कि ए तिनिटा हिडेन सिक्रेट ट्रिक व्हाट्सएपर सम्पूर्णको जानिबले भिडिओटो पूरा ध्यान दि चाब लागिब, खूब मनोयोगे चाब। भिडिओटो एटा लाइक कर दिब, लगते बन्धु बान्धवीक शेयर कर दिब। आरु जेके टेक्निकल असम चेनेलटो जदि सबस्क्राइब करा नाय तेनेहले सबस्क्राइब कर लब, काखते बेल आइकनटो दबाय अल अपशनटो प्रेस कर राखिब, जाते मोर भिडिओ समूह आपुनि सकलोतके आगते पाय। आरु जदि आपुनि फेसबुकत चाय आछे तेनेहले मोर फेसबुक पेजटो आपोनालोके फलो कर राखिब, लगते लाइक करिब। आहक आमि देरी नकरि ভিডিওটো আৰম্ভ কৰোঁ। বন্ধুসকল, মই ভিডিঅ'ৰ প্ৰথমতেই আপোনালোকক জনাইছিলোঁ যে আপোনালোকে যদি হোৱাটছআপ ব্যৱহাৰ কৰি আছে তেনেহ'লে হোৱাটছআপৰ তিনিটা অতি গুৰুত্বপূৰ্ণ হিডেন চিক্ৰেট ট্ৰিক জানি লোৱাটো অতি প্ৰয়োজনীয়। বন্ধুসকল, পোনপ্ৰথমে জনাবলৈ লৈছোঁ নাম্বাৰ ওৱান ট্ৰিক। বন্ধুসকল, দেৰি নকৰি আগবাঢ়ো, কিন্তু বন্ধুসকল ধ্যান দি চাই যাব যে তিনি নম্বৰ যিটো শেষৰ যিটো তিনি নম্বৰ ট্ৰিক আছে, শেষৰ তিনি নম্বৰ ট্ৰিকটো যিটো ভিডিঅ'ত সকলোতকৈ গুৰুত্বপূৰ্ণ ট্ৰিক হ'ব। এই তিনি নম্বৰ ট্ৰিকটো যদি আপুনি ছেটিং কৰি লয় আপোনাৰ মোবাইলৰ হোৱাটছআপত, তেনেহ'লে হোৱাটছআপ আপোনাৰ কেতিয়াও কোনেও হেক কৰি চলাব নোৱাৰিব। গতিকে এই ট্ৰিকটো মই ভিডিঅ'ৰ শেষত জনাম, প্ৰথমতে এক নম্বৰ ট্ৰিকটো জানি লওক। ধৰি লওক আপোনাৰ হোৱাটছআপ কোনো আননন অচিনাকি নাম্বাৰৰ পৰা মেছেজ আহিলে, অ'কে, আপুনি তেতিয়া কি হ'ব, আপুনি সেই কোনে মেছেজ কৰিছে সেই নাম্বাৰটো আপোনালোকে জানিবলৈ চেষ্টা কৰিব, বা কোনে পঠিয়াইছে সেইটো জানিবলৈ আপোনালোকে চেষ্টা কৰে। তেতিয়া আপুনি কি হয়, সেই নাম্বাৰৰ যিটো প্ৰফাইল থাকে, সেই নাম্বাৰৰ যিটো প্ৰফাইল থাকে, সেই প্ৰফাইলত গৈ আপোনালোকে ইয়াত যোৱাৰ পাছত আপোনালোকে ক্লিক কৰি চাই, ক্লিক কৰি চোৱাৰ পাছত ইয়াত যিটো নাম পায় ভাবি লয় এজনে পঠাইছে বুলি, কিন্তু সেইটো ৰিয়েল নাম নহ'ব, তেওঁ ফেক একাউণ্ট খুলি আপোনালৈ মেছেজ কৰিব পাৰে। গতিকে সেইটো ৰিয়েল নামটো জানিবৰ বাবে আপুনি নাম চেঞ্জ কৰি ৰাখিব পাৰে। গতিকে ৰিয়েল নাম বা ঠিকনা জানিবলৈ আমি প্ৰথমতে ট্ৰু কলাৰ এপ্লিকেশ্যন এটাৰ ছেটিং কৰি ল'ব লাগিব, যিটো ছেটিং অন কৰাৰ লগে লগে আপোনাৰ মোবাইলত ন'টিফিকেশ্যনত কোনোবা যদি আননন নাম্বাৰৰ পৰা আপোনালৈ মেছেজ কৰিছে তেনেহ'লে ন'টিফিকেশ্যনত তেওঁৰ এড্ৰেছ, তেওঁৰ নাম সকলো তেওঁৰ ন'টিফিকেশ্যনত শ্ব' কৰিব। গতিকে এই ট্ৰু কলাৰ এপ্লিকেশ্যনটো সাধাৰণতে আপোনালোকৰ মোবাইলত প্ৰায়বিলাক মোবাইলতে থাকে, যিসকলৰ নাথাকে তেওঁলোকে ডাউনলোড কৰি ল'ব প্লে' ষ্ট'ৰ পৰা ট্ৰু কলাৰ এপ্লিকেশ্যন, আৰু ইনষ্টল কৰি এইটো ছেটিং কৰি ল'ব। আৰু যদি ডাইৰেক্ট ডাউনলোড কৰিব বিচাৰে, মই তেনেহ'লে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মই লিংক দি দিম, তাৰ পৰা আপোনালোকে ডাইৰেক্ট ডাউনলোড কৰি ইনষ্টল কৰি ল'ব। গতিকে প্ৰথমতে ট্ৰু কলাৰ এপ্লিকেশ্যনটো আপোনালোকৰ মোবাইলত অন কৰি ল'ব। ট্ৰু কলাৰ এপ্লিকেশ্যনটো অন কৰাৰ পাছত আপোনালোকে ইয়াতে থ্ৰী ডটত যাব, থ্ৰী ডটত যোৱাৰ পাছত ইয়াতে দেখিছে এটা ছেটিং অপশ্যন এটা আছে, এটা ছেটিং অপশ্যন আছে, এই ছেটিং অপশ্যনটো আপোনালোকে ক্লিক কৰি ল'ব। ক্লিক কৰাৰ পাছত ফাৰ্ষ্টত যিটো আছে জেনেৰেল, এই জেনেৰেলত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰি দিব, তললৈ আনি থাকিব, তললৈ অনাৰ পাছত ইয়াতে আছে, ইয়াতে দেখিবলৈ পাইছে মেছেজিং এপছ, ইয়াত লিখা আছে আইডেণ্টিফাই আননন চেণ্ডাৰ্ছ ইন হোৱাটছআপ, লাইন, ভাইবাৰ অৰ টেলিগ্ৰাম, নিড ন'টিফিকেশ্যন একচেছ। এইটো সাধাৰণতে আমাৰ নৰ্মেলি এইটো ছেটিং অফ থাকে, এই ছেটিংটো যদি মই অন কৰি দিওঁ, অন কৰাৰ লগে লগে মোক পাৰ্মিশ্যন বিচাৰিব ফাৰ্ষ্ট টাইম। আপোনালোকে পাৰ্মিশ্যনটো ইয়াতে পাৰ্মিশ্যন বিচাৰৰ লগে লগে ট্ৰু কলাৰত যাব, ট্ৰু কলাৰটো ক্লিক কৰাৰ লগে লগে ইয়াতে পাৰ্মিশ্যনটো এলাও ন'টিফিকেশ্যন একচেছ এইটো অন কৰি দিব, অন কৰি এলাও কৰি দিব। এলাও কৰাৰ লগে লগে কি হ'ব,
ইয়াতে যেটো বুটাম আছে এটো অন হৈ যাব অন হোৱা লগে লগে কি হ'ব আইডেন্টিফাই আননোন সেন্ডার ইন হোৱাটছআপ এই হোৱাটছআপ লাইন ভাইবার অর টেলিগ্রাম এপসর পৰা যদি আপোনাক কোনোবাই আননোন নাম্বার পৰা যদি আপোনাক মেসেজ কৰে বা অডিও ভয়েস ৰেকৰ্ডিং পঠায় আপুনি যদি জানিব বিচাৰে তেনেহলে ইয়াত নোটিফিকেশনত আপোনাৰ লগে লাগে শ্ব কৰিব আপুনি তেতিয়া গম পাব যে আপোনাৰ কোনে সাধাৰণতে কোনজন ব্যক্তিয়ে আপোনালৈ মেসেজ কৰিছে গতিকে এইটো ছেটিং আপোনালোকে একদম সবচে গুৰুত্বপূৰ্ণ গতিকে আপোনালোকে এইটো ছেটিং কৰি ল'ব ইয়াৰ পাছতে আহিছোঁ নেক্সট দুই নম্বৰ যিটো ট্ৰিক দুই নম্বৰ ট্ৰিকটো মই আপোনালোকক দেখুৱাইছোঁ আপোনালোকে চাই যাওক এই দুই নম্বৰ ট্ৰিকটো হৈছে টু ষ্টেপ ভেৰিফিকেশ্যন হোৱাটছআপৰ যিটো টু ষ্টেপ ভেৰিফিকেশ্যন অপশ্যন এটা দেখিছে আপোনালোকৰ মোবাইলত চাব টু ষ্টেপ ভেৰিফিকেশ্যন ইয়াতে ছেটিঙত যাব ছেটিঙত যোৱাৰ পাছত একাউণ্টত যাব ইয়াতে দেখিবলৈ পাইছে টু ষ্টেপ ভেৰিফিকেশ্যন এই টু ষ্টেপ ভেৰিফিকেশ্যনটো সাধাৰণতে কি হয় আৰু ইয়াৰ পৰা এইটো যদি আমি টু ষ্টেপ ভেৰিফিকেশ্যন কৰোঁ তেনেহ'লে আমাৰ কি কি সুবিধা হ'ব গতিকে টু ষ্টেপ ভেৰিফিকেশ্যনটো অতি গুৰুত্বপূৰ্ণ ট্ৰিক গতিকে এই ট্ৰিকটো যদি আপুনি জানি লয় তেনেহ'লে আপোনাৰ হোৱাটছআপৰ যিবিলাক আপুনি চেটিং কৰে সেই সকলোবিলাক হেক কৰি ধৰি লওক আপুনি যদি এইটো ছেটিং কৰি নলয় তেনেহ'লে আপোনাৰ হোৱাটছআপত যিখিনি মেছেজ কৰে ছেটিং আপোনাৰ ভইচ মেছেজ পঠায় সেই সকলোখিনি কোনোবাই হেক কৰি চাব পাৰে গতিকে এনে নহ'বৰ বাবে আপুনি হোৱাটছআপত এটা অতি জৰুৰী ছেটিং কৰি ল'ব লাগিব আপুনি প্ৰথমতে টু ষ্টেপ ভেৰিফিকেশ্যনটো অ'কে কৰিব অ'কে কৰাৰ পাছত ইয়াতে আনেবল কৰিব আনেবল কৰাৰ পাছত ইয়াতে আপুনি এটা এণ্টাৰ এ ছিক্স ডিজিট পিন আপুনি এটা ছিক্স ডিজিটৰ পিন ইয়াত এণ্টাৰ কৰি আপুনি ক্ৰিয়েট কৰি ছেটিং কৰি ল'ব লাগিব মই বৰ্তমান এটা মোৰ পিন নাম্বাৰ মই দি লৈছোঁ এইটো কৰাৰ পাছত আপোনাৰ এটা ইমেইল আইডি আপুনি দিব পাৰে বা যদি নিদিয়ে তেনেহ'লে আপুনি স্কিপ কৰি দিব তাৰপাছত এপ্লাইং ছেটিং বৰ্তমান এইটো টু ষ্টেপ ভেৰিফিকেশ্যন আনেবল হৈ গ'ল আনেবল কৰাৰ পাছত আপুনি ডান কৰি দিব এতিয়া দেখিলে এইটো যিটো ৰাইট চিন আহিলে এই ৰাইট চিনটো হোৱাৰ পাছত আপোনাৰ টু ষ্টেপ ভেৰিফিকেশ্যন কমপ্লিট হৈ গ'ল এইটো কৰিলে কি হয় সাধাৰণতে কি হয় আপোনাৰ মোবাইলৰ যিটো মোবাইল নাম্বাৰ আছে সেইটো যদি অন্য এটা মোবাইলত যদি কোনো ব্যক্তিয়ে মনে মনে যদি তেওঁ হোৱাটছআপ খুলিব বিচাৰে তেনেহ'লে আপোনাৰ মোবাইলত এটা অ' টি পি আহে সেই অ' টি পি নাম্বাৰটো বিভিন্ন প্ৰকাৰে তেওঁ আপোনাৰ পৰা লৈ হোৱাটছআপটো হেক কৰি ল'ব পাৰে বিভিন্ন অ' টি পিটো পোৱাৰ পাছত তেওঁ হোৱাটছআপটো হেক কৰি দিব পাৰে গতিকে অ' টি পি পোৱাৰ পাছতো আপোনাৰ সেই ব্যক্তিজনে অ' টি পিটো পোৱাৰ পাছতো তেওঁ আপোনাৰ হোৱাটছআপ হেক কৰিব নোৱাৰিব কাৰণ আপুনি টু ষ্টেপ ভেৰিফিকেশ্যন আনেবল কৰি ৰাখিছে গতিকে এইটো সবচে বহুত ইম্পৰ্টেণ্ট হয় টু ষ্টেপ ভেৰিফিকেশ্যন আপোনালোকে একদম কৰাটো জৰুৰী হয় যাতে আপোনাৰ হোৱাটছআপটো সুৰক্ষিত থাকে এতিয়া আহোঁ সবচে সকলোতকৈ গুৰুত্বপূৰ্ণ তিন নম্বৰ ট্ৰিকটো মই প্ৰথমতে কৈছিলোঁ যে এই ট্ৰিকটো সবচে ইম্পৰ্টেণ্ট হ'ব আৰু সবচে গুৰুত্বপূৰ্ণ হ'ব সকলোতকৈ এই ভিডিঅ'ৰ গুৰুত্বপূৰ্ণ তিন নম্বৰ হিডেন ছিক্ৰেট ট্ৰিকটোৰ বিষয়ে জনাম এই তিন নম্বৰ পইণ্টটো হৈছে হোৱাটছআপে আপোনাৰ মোৰ সকলোৰে বাবে সকলোৰে ছেফটিৰ বাবে বহুতো ফিচাৰ্চ প্ৰভাইড কৰি আহিছে বিশেষকৈ যদি আপোনাৰ হোৱাটছআপটো আপডেট কৰা নাই তেনেহ'লে আপডেট কৰি ল'ব কিছুমান বহুত ধৰণৰ ফিচাৰ্চ আপোনাৰ হোৱাটছআপত দেখিবলৈ পাব গতিকে সেই ছেফটিৰ কাৰণে এনে এটা ফিচাৰ্চ হোৱাটছআপে আগবঢ়াইছে যাৰ জৰিয়তে আপোনাৰ মোৰ হোৱাটছআপ হেক হোৱাৰ পৰা বচাই ৰাখে প্ৰথমতে আপুনি ছিম্পলি কি কৰিব হোৱাটছআপটো অ'পেন কৰি ল'ব প্ৰথমতে আপুনি হোৱাটছআপটো অ'পেন কৰি ল'ব তাৰপাছত আপোনাৰ থ্ৰী ডট ছেটিঙত যাব থ্ৰী ডটটো অ'কে কৰিব অ'কে কৰাৰ পাছত ছেটিঙত যাব ছেটিঙত যোৱাৰ পাছত ইয়াতে আপোনাৰ যিটো চাট ছেটিং আছে তিন নম্বৰ যিটো আছে সেই চাট ছেটিংটো অ'কে কৰিব চাট ছেটিংটো অ'কে কৰাৰ পাছত আপোনাৰ যিটো চাট বেকআপ আছে এই চাট বেকআপত যাব সাধাৰণতে কি হয় আপোনাৰ মোবাইলটো যদি কোনো লোকে অলপ সময়ৰ বাবে ব্যৱহাৰ কৰে ইয়াতে তেতিয়া কি কৰে ইয়াতে যিটো বেকআপ আছে এন টু এন আপোনাৰ ডেইলি টু ডেইলি বা উইকলি মন্থলি এইটো আপোনাৰ
বেকআপ হৈ থাকে আপোনাৰ গুগল একাউণ্টত, আপোনাৰ যিটো গুগল একাউণ্ট থাকে সেই গুগল একাউণ্টত বেকআপ হৈ থাকে। গতিকে কি হয়, গতিকে কোনো দুষ্ট লোকে ইয়াতে গুগল একাউণ্টত যিখিনি আপোনাৰ মোবাইলত ইমেইল আইডি আছে সেই ইমেইল আইডিত বেকআপ হৈ থাকে। আৰু কোনো দুষ্ট লোকে কি কৰে, সেই ইমেইল আইডি আপোনাৰ ইমেইল আইডিৰ জেগাত ইয়াত এড একাউণ্ট কৰি পিনে ইয়াতে এড একাউণ্টত গৈ সেই ব্যক্তিজনৰ ইমেইল আইডিটো তেওঁ ছেটআপ কৰি লয়। ছেটআপ কৰাৰ লগে লগে আপোনাৰ যিখিনি বেকআপ থাকে সেই বেকআপখিনি সেই ব্যক্তিজনৰ ইমেইল আইডিলৈ ডেইলি টু ডেইলি গুচি যায়। গতিকে এনে হোৱাৰ ফলত তেওঁ আপোনাৰ যিখিনি চাটিং কৰে, আপুনি যিখিনি মেছেজ কৰে, আপোনাৰ যিখিনি ভইচ মেছেজ কৰে সেইখিনি সেই ব্যক্তিজনে পঢ়ি ল'ব পাৰে। গতিকে এইটোৰ পৰা বাচিবলৈ হ'লে আপুনি এনেকুৱা এটা ছেটিং কৰি ল'ব লাগিব যিটো ছেটিং এণ্ড টু এণ্ড এনক্ৰিপ্টেড থাকিব। যেতিয়ালৈকে আপোনাৰ সেই হোৱাটছআপ চাট বা ভইচ মেছেজ তেওঁ একো পঢ়িব নোৱাৰিব, একো খুলি চাব নোৱাৰিব, যেতিয়ালৈকে সেই ছিক্ৰেট ক'ডটো আপোনাৰ যিটো ছিক্ৰেট ক'ড ইয়াত ছেটিং কৰিব লাগিব সেই ছিক্ৰেট ক'ডটো সেই ব্যক্তিজনে নাজানে। গতিকে ছিক্ৰেট ক'ডটো তাৰ বাবে আপুনি বেকআপ তলত দেখিবলৈ পাব। ইয়াতে বেকআপৰ তলতে দেখিবলৈ পাইছে এণ্ড টু এণ্ড এনক্ৰিপ্টেড অফ অন কৰা এটা ছুইচ দেখিবলৈ পাইছে। এইটো যদি অন কৰি লয়, অন কৰি তাতে এটা পাছৱৰ্ড বা পিন আপুনি যদি ক্ৰিয়েট কৰে তেনেহ'লে আপোনাৰ হোৱাটছআপটো সুৰক্ষিত হৈ থাকিব। আৰু কিছু কিছু লোকৰ এই ফিচাৰ্ছটো এতিয়ালৈকে আপডেট হোৱা নাই, যদি আপোনাৰ অহা নাই তেনেহ'লে আপুনি হোৱাটছআপটো এবাৰ আপডেট কৰি চাব, তেতিয়া দেখা পাব তাতে এটা এই অপশ্যনটো আহি যাব। যদি নাহিলে তেতিয়াহ'লে আপুনি এটা কাম কৰিব, আপোনাৰ যিটো তলত দেখিবলৈ পাইছে গুগল একাউণ্ট, এই গুগল একাউণ্টটো আপুনি চেক কৰি থাকিব মাজে মাজে চেক কৰি থাকিব, যাতে আপোনাৰ ইমেইল আইডি বাহিৰে অন্য কোনো লোকৰ যাতে ইয়াত ইমেইল আইডি ছেটআপ কৰা নাথাকে। যদি ছেটআপ কৰা থাকে তেনেহ'লে আপুনি তৎক্ষণাত সেইটো আপোনাৰ ছেটিঙত গৈ পিনে ৰিমুভ কৰি ল'ব বা আপুনি চেঞ্জ কৰি দিব, নহ'লে আপোনাৰ কি হ'ব, যিখিনি আপোনাৰ চাট বা হোৱাটছআপৰ অডিঅ' ভিডিঅ' যিখিনি আছে সকলোখিনি সেই একাউণ্টত বেকআপ লৈ থাকিব। গতিকে এইটো আপুনি খুব সাৱধানে মাজে মাজে চেক কৰি থাকিব। যদি আপোনাৰ সেই অপশ্যনটো আছে তেনেহ'লেতো খুব সুবিধা, আপুনি পিনক'ড ছেটআপ কৰি ল'ব। পিনক'ড ছেটআপ কৰি লোৱাৰ লগে লগে আপোনাৰ যিখিনি মেছেজ সেইখিনি অন্য এজনে পঢ়িবলৈ হ'লে আপোনাৰ পিনক'ড বিচাৰিব, নহ'লে আপোনাৰ হোৱাটছআপৰ যিখিনি মেছেজ সেইখিনি শেষ হোৱাৰ সম্ভাৱনা বেছি হয়। আৰু এইটো একদম যদি সেই অপশ্যনটো যদি আপোনাৰ এতিয়ালৈকে মোবাইলত অহা নাই তেনেহ'লে আপুনি এইটো মাজে মাজে চেক কৰি থাকিব। যদি আপোনাৰ সন্দেহ হয় যে মোৰ হোৱাটছআপৰ মেছেজখিনি কোনোবাই বা হোৱাটছআপটো শেষ হৈছে নেকি, তেনেহ'লে আপুনি ইয়াত এইটো যিটো দেখা পাইছে গুগল একাউণ্ট এইটো আপুনি চেক কৰি থাকিব, যাতে অন্য কোনো লোকৰ ইয়াত ইমেইল আইডি ছেটআপ কৰা নাথাকে। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই আছে। নিশ্চয় আপোনালোকে হোৱাটছআপৰ এই বিষয়খিনি জানিলে আৰু ইয়াৰ পৰা বহুখিনি উপকৃত হ'ব বুলি মই ভাবোঁ। গতিকে ভিডিঅ'টো আজিলৈ ইমানেই, যদি ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিব, তেওঁলোকেও এই হোৱাটছআপৰ বিষয়ে শিকি ল'ব পাৰিব। যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষতে বেল আইকনটো দবাই অল অপশ্যনটো টিপি ৰাখিব, কাৰণ মই এনেধৰণৰ নতুন নতুন আপডেটসমূহ আপলোড কৰি থাকোঁ। আজিলৈ এৰিছোঁ, পুনৰ এটা নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ। বন্দে মাতৰম, জয় হিন্দ।